ব্ৰেকআপ আপোনজনৰ মন নুবুজি ভুল বুজিয়ে যদি আঁতৰি গ'লা তেন্তে ক'ব পাৰিবানে সেয়াই আছিল তোমাৰ ভালপোৱা আছিল জানো সেয়া তোমাৰ প্ৰতিশ্ৰুতি তোমাৰ বাবেই কৰিছিলোঁ অপেক্ষা তোমাৰ এটা মেছেজ এটা কলৰ বাবে বাট চাই থাকিছিলোঁ ফেচবুকটো খুলিয়েই এফালৰ পৰা চাই যাওঁ তোমাৰ ফটোবোৰ ভাল লাগে বহুত ভাল লাগে জানা মোৰ তোমাক দেখি ইনবক্সৰ পুৰণি মেছেজবোৰ চাই হাঁহো কেতিয়াবা কান্দি উঠোঁ ভাব হয় সঁচাই ইমান মিছা কেনেকৈ মাতিছিলা তুমি লাহে লাহে তোমাৰ ষ্টেটাছবোৰ নেদেখা হ'লো দেখোন হোৱাটছএপ নম্বৰটো ব্লক কৰিলা চাগে ফেচবুকৰ পৰাও ব্লক কৰিলা কিন্তু মোৰ পৰা আঁতৰি যোৱাৰ কাৰণটোহে নকলা তোমাক আমনি কৰা নাছিলোঁ এদিন কথা নাপাতিলেই দেখোন মই থাকিব নোৱাৰিছিলোঁ তুমিতো জানাই তোমাৰ অবিহনে মই থাকিব নোৱাৰোঁ তথাপি তুমি অজুহাত দেখুৱাই আঁতৰি গ'লা কিয় নে বুজিও নুবুজাৰ অভিনয় কৰিলা বহুত কষ্ট হৈছে জানা তোমাৰ অবিহনে তুমি মৰিব গ'লেও মৰিব নোৱাৰো কাৰণ তোমাক যিদৰে ভাল পাওঁ ঠিক তেনেদৰেই মোৰ মা দেউতাক ভাই ভনীৰ মৰম চেনেহবোৰো এৰি যাব নোৱাৰিলোঁ আৰু এতিয়া আগৰ দৰে মই তোমাৰ কল মেছেজৰ অপেক্ষা নকৰোঁ কাৰণ তুমি মই অবিহনে সুখী আছা চাগে তোমাক বাৰে বাৰে আমনি কৰিছিলোঁ ন সেই আঁতৰি আহিলোঁ তোমাৰ পৰা কিন্তু তুমি কোৱাৰ দৰে তোমাক পাহৰিবহে নোৱাৰিলোঁ কাৰণ বহুত ভাল পাইছিলোঁ তোমাক ভালপোৱাবোৰৰ শেষ হ'ব পাৰে জানা কিন্তু তোমালৈ থকা প্ৰেম মোৰ হৃদয়ত যুগমীয়া হৈ ৰ'ব তুমি সুখী হোৱা ভালে থাকা